নমস্কাৰ বন্ধুসকল, মোৰ নাম আকাশ। আপোনালোকক মোৰ ইউটিউব চেনেল RealmeC25লৈ স্বাগতম জনাইছোঁ। তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আজি ভিডিঅ'ত মই নতুন ফোন এটা আনবক্সিং কৰিব গৈ আছোঁ, যোনটো মই মানে দিনতে কিনিলোঁ, খালি টাইমে পোৱা নাই। মানে ঘৰত থৈ গ'লোঁ এতিয়া। তো ভাবিছোঁ গধূলি এতিয়া টাইম হৈছে বৰ্তমান 3:40। তো ব'লক এইটো ফোনৰ আনবক্সিং কৰোঁ এতিয়া আৰু ফাৰ্ষ্ট লুকটো চাওঁ কেনেকুৱা হয় ফোন। ফোনটোৰ নাম হৈছে RealmeC25s। এইটো 4GB আৰু 64GB আৰু দুটা ভেৰিয়েণ্টত পায়। মানে এটা হৈছে 4GB আৰু 6GB আৰু 128GB। তো মই 4GBটো ল'লোঁ। ইয়াৰ প্ৰাইচ হৈছে আপোনাৰ 11,000 ৰুপিজ। যদি অফলাইন লয় তেতিয়া অনলাইনত অলপ সস্তাত পাই যায়। আৰু এইটো আপোনাৰ প্ৰচেছৰটো হৈছে হেল' G85 গেমিং প্ৰচেছৰ। আপুনি ইয়াত COD PUBG আৰামছে খেলিব পাৰিব, মানে BGMI বেটেল গ্ৰাউণ্ড মোবাইল PUBG আৰু জুভি হয়। আৰু বেটেৰী আছে আপোনাৰ পৰা তাগৰা বেটেৰী 6000 mAhৰ। ট্ৰিপল কেমেৰা ছেটআপ আছে 13+2+2। মানে কেমেৰাটো মই এতিয়া চাইছিলোঁ, মানে তো ভালেই, ইমানো বেয়া নহয়। তো এইটো আনবক্সিং কৰোঁ। ফাৰ্ষ্টত একো নাপায়, এইটো চিম খোলা পিনটো। তাৰপিছত মেইন মোবাইলটো এইটো ছাইডত ৰাখোঁ এতিয়া, আৰু কি দিয়ে চাই লওঁ। এতিয়া আপোনাৰ চাৰ্জিং এডাপ্টাৰটো, আপোনাৰ চাৰ্জাৰ এইটো 18 ৱাটৰ ফাৰ্ষ্ট চাৰ্জাৰ দিয়ে ইয়াৰ লগত, আৰু বেলেগ একো নাই, খালী বক্স। তো बॉक्स को रखा जाए साइड में, ये रहा चार्जर और ये बेलेग एक ना। और এটা কথা, আজিকালি নৰ্মেলি ফোনৰ লগত আপোনাৰ কভাৰটো ফ্ৰী দিয়ে, কিন্তু ইয়াৰ লগত কভাৰ ফ্ৰী নিদিয়ে। সেইটো এক্সট্ৰাকৈ কিনিব লাগে। বাট মই সুধিছিলোঁ তাত, কিন্তু দোকানখন নাই বুলি ক'লে। তো এইটো ফোনটো খোলোঁ এতিয়া, অন কৰোঁ। দেখিছে ৰিয়েলমি আহিছে, আৰু এইটো Android 11ৰ লগত এভেইলেবল, মানে পায়। এইটো অন হৈছে, এইটো হৈ গ'ল অন। আৰু মানে অলপ ৱেইট আছে, মোৰ যোনটো পুৰণা ফোন আছে নহয়, সেইটোত অলপ হেভি ফিল হৈছে মানে। আৰু এতিয়া ইয়াত ট্ৰিপল কেমেৰা ছেটআপ আছে, দেখিছে। এইটো 13 মেগাপিক্সেল, 2 মেগাপিক্সেল আৰু 2 মেগাপিক্সেলৰ। বেক চাইডে ফিংগাৰপ্ৰিণ্ট ইনষ্টেণ্ট ফিংগাৰপ্ৰিণ্ট চেঞ্চাৰ আছে। তাৰপিছত আপোনাৰ ফ্ৰণ্ট ছাইডত 8 মেগাপিক্সেলৰ আছে কেমেৰা, আৰু চিম ছেটআপ আছে। বাকী এতিয়া ফিলহাল মই ভিডিঅ'টো শ্বুট কৰি আছোঁ মোৰ নিউ ফোনটোত, মানে ৰিয়েলমিটোত। তো আপোনালোকে ডিফাৰেঞ্চটো দেখি মানে ধৰিব পাৰিছে চাগে, হয়তো আৰু এইটোৰ মাজত, মানে সেইটো ভিভ'ৰ আছিলে আৰু এইটো হৈছে ৰিয়েলমি। তো ডিফাৰেঞ্চটো আছে, মই নিজে মানে ধৰিব পাৰিছোঁ ইয়াতে। তো সেইটোৱে, যদি ভিডিঅ'টো ইয়ালৈকে চালে তো লাইকটো কৰিয়ে দিয়ক, নতুনকৈ যদি ছাবস্ক্ৰাইবটো কৰি থৈ যাব। আৰু যদি আপোনালোকৰ বাজেট 11,000ৰ ভিতৰত আছে, তো এইটো ফোন ল'ব পাৰে। মানে প্ৰচেছৰ ৱাইজ, প্ৰাইচ ৱাইজ মানে মজা, আৰু বাকী চবতো বঢ়িয়াই। মোৰ ভিডিঅ' চাই যদি লাইকটো কৰি থৈ যাব। তো থেংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ ইয়ৰ ডে। চি ইউ চুন নেক্সট ব্লগ। টাটা, বাই বাই। ছাবস্ক্ৰাইব কৰি যাব আৰু লাইকটো বেলেগ টাটা, বাই বাই।